হাই ফ্রেন্ডস, মই অমিয়ে পুনৰবাৰ আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই দুটা কালাৰ দি কেনেকৈ ফুল বাচিব পাৰি তাৰে এটি থুলমূল আভাস আপোনালোকলৈ আগবঢ়াবলৈ বিচাৰিছোঁ। কেনেকুৱা পালে জনাব, আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহকচোন চাওঁ কেনেকৈ গাৰ্ফত বাচি ল'লে ফুলটো বান্ধিবলৈ বা বাচিবলৈ সুবিধা হ'ব। মই আপোনালোকক এই ফুলটোত কৰি দেখাম কেনেকৈ বাচিছিলোঁ, বাচিব পাৰি সেই বিষয়ে। ইয়াতে মই দুটা ৰঙত কেনেকৈ বাচিব পাৰি সেইটোহে দিম। ইয়াত থলি আছে 25টা আৰু মই সেই অংশটোত দিম ৰঙা ৰং, আৰু এই দুটা লাইনত দিম মই ক'লা, আৰু এই দুটাত দিম মই ৰঙা। দেখিছে, আকৌ তেনেকৈ যাব ৰঙা ক'লা ৰঙা, আকৌ তেনেকৈ উল্টি যাব। ফুল বচাসকলেতো জানে কেনেকৈ যাব। আৰু এতিয়া মই গাৰ্ফত দেখাব বিচাৰিছোঁ। গাৰ্ফত এতিয়া মই 25টা হিচাপ কৰি ল'ম। ৰঙা যোনটো দিম মই সেইটো ৰঙা কলমে দি যাম, আৰু যোনটো অংশ মই বগা দি ক'লা দিম সেইটো মই ক'লা কলমে দি যাম। চিনটো ৰঙা ক'লা, তেতিয়া কাঠিৰে বাচিবলৈ সময়ত সুবিধা হ'ব। আৰু মই হেৰিকেও দিম, কি কয় এইটো, বৰ তুলি ল'বলৈ হ'লে বা হিৰক বান্ধি ল'বলৈ হ'লে কেনেকৈ বা কৰি ল'লে বেছি সুবিধা হয় তাৰো এটা কাঠি দিম। ইয়াতে মই 3-4টামান বান্ধি বাচি দেখুৱাম। গাৰ্ফতহে বাচি দেখুৱাম বাৰু, তাঁতৰ শালত নহয় যিহেতু এতিয়া মই তাঁত নবওঁ, লগাই থোৱা নাই যোৰা কাপোৰ। এনেকৈ কৰি ল'লে আপোনালোকৰ একেবাৰে সুবিধা হ'ব, সহজ হ'ব। এনেই আমাৰ বহুত মানুহে ফুল বাচিব জানে কিন্তু দুটা ৰং দি বাচিব নাজানে তেওঁলোকৰ কাৰণে, আৰু যিসকলে জানে তেওঁলোকে নাচালেও হ'ব। এতিয়া মই আৰু এটা কেনেকৈ হিৰখত বান্ধি ল'বৰ কাৰণে বাচিব পাৰি তাক দেখুৱাম। এইটো মই শেষৰ কাঠিটোত দেখাম, তাৰপৰা তালৈকে এতিয়া আমি এইটো ক'লা দিব লাগিব। তাৰপিছত আমি পৰা অংশটো পেলাব লাগিব, লগতে উঠা ৰঙা যোনটো আমি ৰঙা দিম সেইখিনিও আমি লগতে পেলাই দিব লাগিব এইটো কাঠিত। এতিয়া আমি যোনটো ৰঙা ৰং দিম সেইটো আমি তলৰ ঘৰটোত দিম, তলৰ লাইনত। এতিয়া আমি যোনখিনি ক'লা পৰিব সেইখিনিও পেলাই দিব লাগিব, ক'লা উঠিছিলে সেইখিনি আমি তেনেকৈ পেলাই দিব লাগিব ঘৰতকৈ লোৱাৰ নিচিনাকৈ। এনেকৈ বান্ধি ল'লে আপোনালোকৰ সুবিধা হ'ব।